Hello viewers, মই আজি পাৰিজাত নাৰ্চাৰী হৈ পেলাই প্ৰশান্ত কুমাৰ শইকীয়াই এটা খুব ইম্পৰ্টেণ্ট সাবজেক্ট কাৰণ এইটো প্ৰায় আমাৰ প্ৰশ্ন আহি থাকে আমাৰ ভিউৱাৰ্ছখিনিৰ পৰা যে আমি পুলিখিনি কেনেকৈ পটিং কৰিম। তো এইটো খুব সাধাৰণ প্ৰশ্ন, খুব সাধাৰণ কথা, তথাপিতো দেখা যায় যে প্ৰায়ে আমাৰ এইটো লৈ পেলাই এটা সমস্যা মানুহৰ হয়। কেতিয়াবা হালধীয়া পৰি পুলি মৰে বা পুলিখিনি বাহনটো ঠিক নহয়, তেতিয়া এটা সাধাৰণ প্ৰশ্ন আমাৰ আহে যে পুলিখিনি আমি কেনেকৈ ৰোৱা উচিত। তো মই ভাবোঁ যদিও এইটো সাধাৰণ, তথাপিতো দুই এটা কথা খুব ভাইটেল বা ইম্পৰ্টেণ্ট, তেনে ক্ষেত্ৰত মই কথাকেইটা আপোনালোকক জনাই থ'বৰ কাৰণে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। চ' প্ৰথম কথা হ'ল আমাৰ জাৰ বুলি ক'লে, মাটিৰ পট বুলি ক'লে আমি তিনি ধৰণৰ পট সাধাৰণতে বুজোঁ। এটা পট হ'ল আপোনাৰ আৰ্থেন পট, যিটো আমি মাটিৰ পাত্ৰ বুলি কওঁ। ইয়াত কেইবাটাও ছাইজত আহে, বিশেষকৈ আমাৰ হাতত থকা ছাইজকেইটা হ'ল 8 ইঞ্চিৰ থাকে, 10 ইঞ্চিৰ থাকে, 12 ইঞ্চিৰ থাকে বা এটা বাম্পাৰ ছাইজ থাকে, মানে বিগাৰ ছাইজটো। এতিয়া কথাটো হ'ল এই গোটেইকেইটা পটৰ ভিতৰত আমি যদি প্ৰশ্ন এটা আহে যে আমি কোনকেইটা পটনো আউটডোৰত ৰাখিব পাৰিম, বাহিৰত ৰখাৰ কাৰণে বেছি উপযোগী, তো মোৰ মনেৰে ক'বলৈ গ'লে মোক যদি সোধে প্ৰশ্নটো, তেনেহ'লে মই প্ৰথম প্ৰশ্ন ক'ম যে মাটিৰ টাবেই সাধাৰণতে বেষ্ট। কাৰণ কেইবাটাও কথাত, প্ৰথম কথা হ'ল মাটিৰ টাববিলাকত ৰন্ধ্ৰ থাকে, ফুটা থাকে, য'ৰ পৰা এক্সেচিভ পানীটো ওলাই গুচি যায় বা ৰ'দৰ পোহৰত টাবখিনি প্ৰায় বেছি গৰম নহয়। সেইটো এটা খুব ইম্পৰ্টেণ্ট কথা, যেন টাবটো যদি গৰম হৈ যায়, পানীখিনি গৰম হৈ যায়, ফলত পুলিটো মতলি হোৱাৰ সম্ভাৱনা অলপ বেছি থাকে বা পুলিটোৰ পানী যদি কমি গুচি যায়, তেতিয়া পুলিটো বাঢ়নৰ ক্ষেত্ৰত অসুবিধা হয়, যিটো প্লাষ্টিকৰ পটৰ ক্ষেত্ৰত হয়। তো প্লাষ্টিক বা চিৰামিক আমি দুইটাই ইনডোৰত ৰাখিব পাৰোঁ, ইনডোৰৰ কাৰণে দুইটাই ভাল, বা প্লাষ্টিকো আমি আউটডোৰত ৰাখিব পাৰোঁ যদি ডাঙৰ প্লাষ্টিকৰ পট হয়। যদি ছাফিচিয়েণ্ট যথেষ্ট সংখ্যক তাত মাটি আমি ভৰাব পাৰোঁ, তেনেহ'লে তাত আমি প্লাষ্টিকৰ পট আমি ব্যৱহাৰ কৰিব পাৰোঁ। তো মাটিৰ পট যদি ব্যৱহাৰ কৰোঁ, নহ'লে সৰ্বসাধাৰণতে যিখিনি আমি পুলি ৰুওঁ, আমি সাধাৰণতে স্থায়ী গছ যিবিলাক আমি ৰুওঁ, সেইবিলাক ক্ষেত্ৰত দেখা যায় যে আমি মাটিৰ যিটো কম্প'জিশ্যন, সেইটো আমি সাধাৰণতে কেনেকুৱা দিলে ভাল, সেইটো এটা প্ৰশ্ন আহে যে কেনেকুৱা দিলে ভাল। তো মই কওঁ যে গোটেইকেইটা কথাৰ ভিতৰত মষ্ট ইম্পৰ্টেণ্ট, আটাইতকৈ দৰকাৰী কথাটো হ'ল টাববিলাকৰ যিটো পটৰ তলত যিটো আপোনাৰ ফুটা থাকে, সেই কথাটো ইম্পৰ্টেণ্ট। সদায় দেখা যায় যে পটবিলাকৰ তলত যিটো ফুটা থাকে, এইটো সাধাৰণতে মাটিৰ যেতিয়া বনোৱা হয়, কুমাৰসকলে বনায়, তেওঁলোকৰ ফুটাটো ছাফিচিয়েণ্ট নাথাকে। মিনছ প্ৰপাৰ ড্ৰেইনেজ ইজ মষ্ট ইম্পৰ্টেণ্ট যিকোনো পটৰ ক্ষেত্ৰত। আৰু সেই ড্ৰেইনটো যদি আমি ইনডোৰত ৰাখোঁ, সাধাৰণতে ইনডোৰত ৰাখোঁ, তেনেহ'লে তাৰ তলত আমি এখন ট্ৰে ব্যৱহাৰ কৰোঁ, এনেকুৱা ধৰণৰ ট্ৰে আমি ব্যৱহাৰ কৰোঁ। বগা বা যিকোনো ট্ৰে, এনেকুৱা মাটিৰো থাকে, মাটিৰো পোৱা যায় বা প্লাষ্টিকৰো পোৱা যায়, আমি ট্ৰে ব্যৱহাৰ কৰোঁ। আৰু এই ট্ৰেখন পৰাপক্ষত টাবটোৰ ৰংটোৰ লগত মিলাই ল'ব পাৰিলে ভাল। ছেকেণ্ড এবিধ ট্ৰে থাকে, আমাৰ হাতত পট থাকে, যিটো হ'ল আমাৰ প্লাষ্টিকৰ পট। প্লাষ্টিকৰ আমাৰ বিভিন্ন ছাইজৰ পট আছে, বিভিন্ন ধৰণৰ পট থাকে। তো প্লাষ্টিক আমি যেনেকুৱাই লওঁ, এইবিলাক এনেকুৱা ধৰণৰ পট থাকে বা এনেকুৱা ধৰণৰ পট থাকে, পটবিলাক বেলেগ বেলেগ ধৰণৰ থাকে। পটৰটো, প্লাষ্টিকৰ পটৰটো সেই একেটাই কথা, ছাফিচিয়েণ্ট আমি যিটো পটৰ তলৰ যিটো ফুটা, সেইটো আমি ছাফিচিয়েণ্ট কৰি ল'ব লাগে। কাৰণ ইয়াত যদি ফুটা ছাফিচিয়েণ্ট নাথাকে, পানী ইয়াত ৱাটাৰ লগিং হ'ব, পানী জমা হ'লে কি হ'ব, পানীৰ তলত জমা হৈ গুচি যাব, আৰু যেতিয়া ইয়াত পানী জমা হ'ব, ইয়াত ফাংগাছ ডেভেলপ কৰিব, মানে ভেঁকুৰ ইয়াত উৎপন্ন হ'ব। চ' আমি এতিয়া কেইটামান গছ বাদ দি সাধাৰণতে এন্থুৰিয়াম দেখা যায়, হাইব্ৰিড এন্থুৰিয়াম বা জাৰবেৰা বা আমাৰ এজেলিয়া, এনেকুৱা ধৰণৰ গছবিলাকত সাধাৰণতে এই কম্প'জিশ্যনটো নাখাতে। মই যিটো কম্প'জিশ্যনৰ কথা এতিয়া আমি পাতিম, সেইকেইটা কম্প'জিশ্যন এই কথাটো নাখাতে। তাৰ বাদ দি সৰ্বসাধাৰণ পুলিখিনিৰ কাৰণেহে মই কথাটো পাতি আছোঁ। তো এই ক্ষেত্ৰত দেখা যায় যে আমাৰ যিটো মাটিৰ মিক্সচাৰ আমি কেনেকৈ ল'ব লাগে, ইয়াত বস্তু আমি ইনগ্ৰিডিয়েণ্টছ কি কি দিছোঁ তুমি চাই লওক। এটা বস্তু হ'ল পাৰ্লাইট, এইটো হ'ল পাৰ্লাইট বুলি কয়। এইটো পাৰ্লাইট ই কি কৰে, ইয়াৰ কামটো হ'ল প্ৰথম কথা এই মাটিৰ ৰন্ধ্ৰটো তৈয়াৰ কৰে, যে শিপাবিলাকে উশাহ ল'বৰ কাৰণে ৰন্ধ্ৰটো যিটো দৰকাৰ হয়, পাৰ্লাইটবিলাক যিহেতু পাতল আৰু সি মাটিৰ লগত মিহলি হৈ থাকিলে ৰন্ধ্ৰটো তৈয়াৰ কৰে। তো এইবাৰ মই এটা সাধাৰণ সাম্যক এটা আন্দাজৰ কাৰণে আপোনালোকক কৈছোঁ যে পুলিখিনি মিক্সাৰটো কেনেকৈ কৰিম। ইয়াৰ 1 চামুচ, ইয়াৰ আমি 1 চামুচ ল'ম অনুমানিক, তাৰমানে 10 ভাগ ল'ম, ধৰি লওক 10% আমি ল'ম, 10% যদি আমি কওঁ তেনেহ'লে 10% ল'লোঁ অনুমানিক। তো ইয়াৰ আমি ভাৰ্মি কম্প'জ, এইটো হ'ল ভাৰ্মি কম্প'জ, আপুনি দেখিলে ধৰি পাব এইটো ভাৰ্মি কম্প'জ, ইয়াৰ ভাল কোৱালিটিৰ ভাৰ্মি কম্প'জ। গতিকে ইয়াৰ আমি 20% ল'ম, ইয়াৰ 2 চামুচ ল'ম, 20%, 2 চামুচ, 2 চামুচ। তাৰপিছত আহিল আমাৰ কোকোপিট। কোকোপিটৰ কামটো হ'ল সাধাৰণতে ইয়াৰ মাটিৰ যিটো মইশ্চাৰ, যিটো আৰ্দ্ৰতা, সেইটো আপোনাৰ ধৰি ৰাখে, কোকোপিটে ধৰি ৰাখে। খালি কোকোপিটৰ ক্ষেত্ৰত এটাই কথা খুব দৰকাৰী, যে কোকোপিটটো যেতিয়া আমি ব্যৱহাৰ কৰোঁ, ব্যৱহাৰ কৰাৰ আগতে কোকোপিট এবাৰ ধুই ল'ব লাগে, ধুই পেলাই চেপি পেলাই তাৰ যিখিনি লেতেৰা পানী প্ৰথমবাৰ কাৰণে পেলাই ল'ব লাগে। নহ'লে কি হয়, কাৰণ কোকোপিট যিবোৰ চ'ৰ্চৰ পৰা আহে, যিবোৰ উৎসৰ পৰা কোকোপিটবিলাক আহে, দেখা যায় যে কেতিয়াবা ইয়াত কিছু সাগৰীয় নিমখ জাতীয় বস্তু থাকিব পাৰে, যাৰ কাৰণে পুলিবিলাকৰ কেতিয়াবা অপকাৰ হ'ব পাৰে। গতিকে কোকোপিটটো সদায় ধুই লোৱাটো বাঞ্ছনীয়। তো এই কোকোপিট আমাৰ ধুই লোৱা আছে অলৰেডি, আৰু ধুই পেলাই চেপি আমি শুকুৱাই থোৱা আছে, আৰু নুশুকুৱালেও হ'ব, তথাপিতো মই কৈছোঁ যে শুকুৱাই ল'ব পাৰি। তো ইয়াৰো আমি 2 চামুচ আমি ব্যৱহাৰ কৰিছোঁ।
আচ্ছা, এই ক্ষেত্ৰত খুব এটা দৰকাৰী কথা মই ক'বলৈ পাহৰি গৈছোঁ, তথাপিও মই আপোনাক কৈ থৈছোঁ। যেতিয়া আমি আৰ্থেন পট মানে মাটিৰ পট আমি যেতিয়া ব্যৱহাৰ কৰোঁ, তেনেহ'লে তাত আমি এনামেল ৰং দিব নালাগে। বহুতে কি কৰে যে পটটো সুন্দৰ দেখিবৰ কাৰণে প্লাষ্টিকৰ লুক এটা দিবৰ কাৰণে বা প্লাষ্টিকৰ ৰংবিলাক অলপ চকুত লগাৰ কাৰণে কি কৰে, এইটো এনামেল ৰং সাধাৰণতে দি দিয়ে, যাৰ কাৰণে কি হয় ৰন্ধ্ৰবিলাকে বন্ধ হৈ গুচি যায়। যদি ইয়াত দিয়া যায় তেনেহ'লে ৱাশ্বেবল ডিষ্টাম্পাৰ আমি দিব পাৰোঁ বা টেৰাকটা ৰং বুলি আমি যিটো কওঁ, ৰঙা যিটো ৰং আমি দেখোঁ, সেইটো যদি দিয়া যায় তেনেহ'লে ৰন্ধ্ৰবিলাক অটুট থাকে আৰু তেনেকুৱা হোৱাটো বাঞ্ছনীয়। আচ্ছা, ইয়াৰ লগত আমি যিখিনি মাটি দিম, সাধাৰণ গাৰ্ডেন চইল যিখিনি আমাৰ বাৰীৰ যিখিনি মাটি তাত আমি দিলোঁ, তাৰ আমি 5 ভাগ দিম, তাৰমানে 50% আমি মাটি দিলোঁ। সাধাৰণতে এইটো কম্পজিশ্যনতে আমি সাধাৰণতে মিলাওঁ। ইয়াত সাধাৰণতে আমি এই সময়ত আমি সাধাৰণতে এক্সেচিভ সাৰ বা এনেকুৱা প্ৰয়োগ নকৰোঁ, কাৰণ পুলিবিলাক সাধাৰণতে সৰু হৈ থাকে, সৰু অৱস্থাত তপতকৈ আমি নিদিওঁ, আৰু দিলেও কেতিয়াবা প্ৰয়োজন অনুসাৰে আমি ভাৰ্মি কম্প'ষ্ট জাতীয় বস্তু আমি দিওঁ। এই গোটেইকেইটা মিশ্ৰণ লোৱাৰ পিছত মাটিটো আমি মাটিৰ লগত আমি ভালকৈ মিলাই ল'লোঁ। এতিয়া মষ্ট ইম্পৰ্টেণ্ট কথা হ'ল, আটাইতকৈ দৰকাৰী কথা হ'ল, ইয়াৰ তলত এই যে টাবটোত পানীটো ড্ৰেইনেজ প্ৰপাৰ হ'বৰ কাৰণে আমি দুটা বস্তু ব্যৱহাৰ কৰিব পাৰোঁ। এটা হ'ল আমাৰ ভগা টাবৰ টুকুৰা আমি ব্যৱহাৰ কৰিব পাৰোঁ, এইটো আমাৰ হাতত এটা অপশ্যন থাকে। আৰু দ্বিতীয়তে আমি ইটাৰ টুকুৰা দিব পাৰোঁ, B+ বা এনেকুৱা টুকুৰা ইটা আমি দিব পাৰোঁ, যাতে মাটিৰ ৰন্ধ্ৰবিলাক আমাৰ ঠিকে থাকে, পানীবিলাক যাতে সহজে আমাৰ পৰা ওলাই যায়। আৰু তৃতীয়তে কিছুমান ক্ষেত্ৰত দেখা যায় যে কয়লা আমি ব্যৱহাৰ কৰিব পাৰোঁ। তো কয়লা ব্যৱহাৰ কৰিলে এই ক্ষেত্ৰত এটা বৰ ভাল সুফল পোৱা যায়, কাৰণ কয়লাই কিছুমান ভেঁকুৰনাশকৰ হিচাপে কাম কৰে আৰু পানীৰ ড্ৰেইনেজটো খুব সুন্দৰ হয়, আৰু কয়লাৰ পট আমি ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াত আমি টুকুৰাবিলাক দিলোঁ, দি পেলাই তাত আমি এই মিশ্ৰণটোৰ কিছু অংশ আমি দিলোঁ, অকণমান দিলোঁ, তলতে অলপ আমি দিলোঁ, দি পেলাই ধৰি লৈছোঁ আমি আজি এতিয়া এই যিটো ফুলৰ পুলি আমি আনিছোঁ, সেই পুলিটো আমি যদি ৰিপৰ্টিং কৰিবলৈ যে ৰিপৰ্টিং কৰা আমি এটা বস্তু দেখুৱাই দিছোঁ, আমি তেনেকৈ মাটিখিনি গুচাই ল'লোঁ, তাৰ এক্সেচিভ যিখিনি মাটি সেইখিনি আমি গুচাই ল'লোঁ, আৰু পটটোৰ লগত খাপ খোৱাকৈ তাৰ উচ্চতাটো আমি ৰাখিলোঁ, যাতে পটটোৰ হাইটটো ইয়াৰ উচ্চতাটো পটটো যাতে চেৰাই নাযায় তেনেকৈ আমি ৰাখিলোঁ। ৰাখি পেলাই বাকীখিনি মাটি আমি দাঁতি দি দিলোঁ। খালি এই ক্ষেত্ৰত এটা মন কৰিবলগীয়া যে ওপৰৰ পৰা কমেও 1.5 ইঞ্চি মাটি আমি 1.5 ইঞ্চি মাটি আমি কমাই থ'লোঁ ইয়াত, যাতে পানী দিলে পানীটো বাগৰি পেলাই বৈ নাযায়, তাৰ কাৰণে আমি অন্ততঃ 1.5 ইঞ্চি মাটি আমি এনেকৈ কম কৰি ৰাখিলোঁ, যাতে পটটো অকণমান হ'লেও খালী থাকে। খালী থাকিলে কি হয়, ইয়াত পানীটো ধৰিব। ইয়াত দুটা কথা চাবলৈ আছে, খুব বেছি খুন্দি পেলাই দিব নালাগে। ইয়াত পানী দিয়াৰ লগে লগে সাধাৰণতে সি অলপমান টেপা খাই ধৰিব, তথাপিতো সাধাৰণভাৱে আমি এনেকৈ হাতে যদি চিপা মাৰি দিওঁ তেতিয়াহ'লে সেইটোৱে মই ভাবোঁ চাফিচিয়েণ্ট, যথেষ্ট ইয়াৰ কাৰণে। এইটো আমি কৰি দিলোঁ। তেতিয়া তাৰপিছত আমি যদি পানী ইয়াত দি দিওঁ, পানীখিনি ইয়াতে পানীয়ে স্বাভাৱিকতে আপোনাক ধৰিব, আৰু 2 এদিনৰ কাৰণে প্ৰথমতে আমি বস্তুটো চিধা ৰ'দলৈ উলিয়াই নিদি 2 এদিনৰ কাৰণে আমি অকণমান ঠাণ্ডা জেগাত তাক ৰাখি দিলোঁ, 2 দিন বা এদিনৰ কাৰণে। তাৰপিছত লাহেকৈ আমি তাৰ নিজস্ব জেগাত ৰাখি দিলোঁ। তো গছ লৈ পেলাই ইয়াৰ প্ৰকাৰভেদ হ'ব, যিবোৰ গছ আমি বেছিকৈ ৰ'দ লাগে, যেনে ক্ৰটন জাতীয় গছত বেছি ৰ'দ লাগে, সেইবিলাক আমি ৰ'দত ৰাখিলোঁ। চিংগেডিয়াম জাতীয় গছবিলাকত আমাৰ অলপ কম ৰ'দত লাগে, অলপ কম ডাইৰেক্ট ছানলাইটৰ পৰা অকণমান আঁতৰি থাকিব বিচাৰে, তো এইবিলাক আমি তেনেকৈ ৰাখিলোঁ। বা ফিন'ডেণ্ডন হ'লেও ডাইৰেক্ট ছানলাইটৰ পৰা অলপ আঁতৰাই থ'লোঁ। তো সেইবিলাক প্ৰকাৰভেদে আমাৰ পুলিবিলাকৰ প্ৰকাৰভেদে বস্তুটো বেলেগ হ'ব। এতিয়া ইয়াত আমি সহজে আমি এইকেইদিনৰ ভিতৰত খুব বেছি 2 এদিনত আমাৰ সাৰ ইয়াত দিবলগীয়া বিশেষ একো নাই, কাৰণ অলৰেডি ভাৰ্মি কম্প'জে আমাৰ সাৰৰ যিটো গুণাগুণ সেইটো সি কম্পেনছেট কৰিবই। আৰু লগে লগে পুলিটো ৰোৱাৰ পিছত ঠিক অলপ দেৰি পিছতে মই ভাবোঁ অলপমান পানী দি দিয়াটো ভাল, জিঞ্জি অলপমান আমি পানী দি দিলে পুলিটো ছেটন আউট হৈ গ'ল, সেইমতে থাকিব। এতিয়া এই আমাৰ যিটো আপত্তি আহে বা মানুহে যিটো সাধাৰণতে আমাক কমপ্লেইনটো দিয়ে যে পুলিটো মৰে কেলৈ, প্ৰথম কথাটো হ'ল যিটো পুলিটো আমি চিম্পটমটো আপুনি ধৰিব পাৰিব, যদি পাতবোৰ হালধীয়া পৰি গুচি যায় আপুনি জানিব তলফালৰ ফুটাৰ ড্ৰেইনেজটো চাফিচিয়েণ্ট নাই হোৱা। তো আপুনি দুটা কৰিব পাৰে, যদি খৰধৰকৈ কৰিবলগীয়া আছে কিবা এটা টান বস্তু লৈ পেলাই ফুটাটো ডাঙৰ কৰি দিলেও হ'ল, বা আপোনাৰ যেনেকৈ সুবিধা হয়, বা বেলেগ পটলে আপুনি শ্বিফ্টটো কৰি দিব পাৰে। খালি এইকেইটা কথা তাত মন কৰিবলগা থাকে। এতিয়া কথাটো হ'ল যদি আমি প্লাষ্টিকৰ পটত এই বস্তুটো লগাওঁ, সেই তাৰ ক্ষেত্ৰতো একেটা, ইয়াৰ ফুটাকেইটা সেই ডাঙৰ কৰি আমি ল'ব লাগে, যাতে আমি ফুটাকেইটা ডাঙৰ কৰি ল'লে পানী এটা চাফিচিয়েণ্ট ওলাই যায়। আৰু তলত এখন ট্ৰে, এনেকুৱা আমাৰ ট্ৰে থাকে, এনেকুৱা ট্ৰে থাকে য'ত আমাৰ পানীটো এক্সেচিভ পানীটো ওলাই নাযাবৰ কাৰণে ট্ৰে থাকে, আমাৰ সাধাৰণতে ইনডোৰ দিলে। আৰু পাৰিলে ইয়াৰ ৰংটো টাবৰ ৰঙৰ লগত তলৰ ট্ৰেখন যদি কালাৰটো মিলি থাকে বেছি সুন্দৰ চকুত লগা হয়। মই আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকে, যিটো পাৰলাইটৰ মই কথাটো ক'লোঁ, ইয়াৰ আপোনাৰ ধৰি লওক 10% আপুনি দিলে, আৰু ভাৰ্মি কম্প'জ আমি 20% দিলোঁ, আপোনাৰ কোকোপিট আমি 20% দিলোঁ, আৰু যিটো গাৰ্ডেন চইল সেইটো আমি 50% দিলোঁ, দি পেলাই টোটেল 100% আমাৰ হৈ গ'ল।
100% যেতিয়া হ'ল এই মিশ্ৰণটো আমি পটত আমি ঢালিলোঁ, তলৰ ফুটাটো আমি ডাঙৰ কৰি ল'লোঁ, যিমানখিনি পায় তলত আমি ইটাৰ টুকুৰা বা পটৰ টুকুৰা দিলোঁ, মাটি ভঙা টাবৰ টুকুৰা দিলোঁ, দি মাটিখিনি দিলোঁ, দি পুলিটো চিফ্ট কৰি পেলাই ইয়ালৈ আমি দিলোঁ, দি এইটো অকণমান সাধাৰণভাৱে হাতেৰে আমি চেপি দিলোঁ, সাধাৰণ পানী দিলোঁ, খুব বেছি জোৰকৈ চেপি দিব নালাগে, সাধাৰণভাৱে আঙুলিয়ে চেপি দিলেই চাফিচিয়েণ্ট হৈ যায় আৰু পানী দিয়াৰ লগে লগে মোটামুটি ছেটেল ডাউন হৈ গুচি যায় আৰু পুলিটো ঠিক লগে লগে ৰ'দলৈ নুলিয়াই 2 দিনৰ কাৰণে আমি ভিতৰত ভৰাই থ'লোঁ। তাৰপিছত আমি নিয়মিতভাৱে য'ত যেনেকৈ যাক ৰাখিব লাগে, কাৰণ পটৰ পুলিৰ গছৰ প্ৰকাৰভেদে আমি তাক বেলেগ বেলেগে ৰাখি দিব পাৰোঁ। এই ক্ষেত্ৰত আৰু এটা কথা দেখা যায়, আমি চিৰামিকৰ পটৰ ক্ষেত্ৰত দেখা যায় আমাৰ হাতত চিৰামিক বহুত পট থাকে, তো চিৰামিক পটত আমি সাধাৰণতে কি কৰোঁ, এনেকুৱা প্লাষ্টিকৰ পটত পুলিটো ভৰাই বহুতে কি কৰে, কাৰণ পুলিটো কেতিয়াবা ৰ'দত উলিয়াবলগীয়া হয়, যিহেতু চিৰামিক পটটো অলপ হেভি থাকে আৰু কষ্টলি, গতিকে প্লাষ্টিকৰ পটত ভৰাই পেলাই চিৰামিকৰ পটত এনেকৈ ৰাখিবলৈ ধুনীয়াকৈ ৰাখি থৈ দিয়ে আৰু সময় অনুসাৰে সেই পুলিটো উলিয়াই আনি পেলাই বাহিৰ ৰ'দত বা য'ত দিবলগীয়া হয়, যদি আনি দিবলগীয়া হয়, আনি আকৌ পটত চিৰামিক পটত ড্ৰয়িং ৰুমত সাধাৰণতে মানুহে সজাই থয়। আৰু চিৰামিক পটবোৰ ডিউৰেবল, বহুত দিন যায় আৰু অলপ টকৰ লাগিলে ভাগে, গতিকে তাক সাধাৰণভাৱে ৰাখিবৰ কাৰণে এইটোৱে ভাল। মই ভাবোঁ আজিৰ কাৰণে এইটো চাফিচিয়েণ্ট হৈছে। ইয়াৰ পিছত আমি নেক্সট বাকীকেইটা পুলিৰ কাৰণে এন্থোৰিয়াম বা বাকী পুলিখিনিৰ কাৰণে কি প্ৰিপাৰেশ্যন লাগিব সেইটো আমি পিছত কথা পাতিম। ধন্যবাদ।